নমস্কাৰ জনাইছো আকৌ এটি নতুন ভিডিঅ' লৈ আজি কেচি আৰু ফণি লৈ আছো দেখিছে হে আৰু ওচৰৰ ভণ্টি এজনী আহিছে চুলি কাটিবলৈ তাকে প্লেন কাট কেনেকৈনো কাটো হে দেখুৱাও বোলো আপোনালোকক অকমান ভিডিঅ'ৰ যোগেদি তেনে আহক চাওঁ মোৰ চুলি কটা ভিডিঅ' এইগৰাকী হৈছে আমাৰ ঘৰৰ ওচৰৰে ভণ্টি এয়া চুলি কটা চকীখনত ধুনীয়াকৈ বহুৱাই ললো চুলিখিনিও ঝুটটোত ভাঙি ফনিয়াই ললো ধুনীয়াকৈ তাৰ পিছত এয়া দেখিছে গাত হেয়া চুলি নপৰিবৰ বাবে কাপোৰত নপৰিবৰ বাবে এপনখন এনেকৈ ধুনীয়াকৈ তাইক পিন্ধাই দিলোঁ প্ৰথমতে চুলিখিনি এয়া পানীৰে অলপ স্প্ৰে কৰি ল'লোঁ কাৰণ স্প্ৰে কৰিলে মানে কি হয় কাটিবলৈ অলপ সুবিধা হয় আৰু ভালো হয় তাৰপিছত তাইক অলপ পোনকৈ বহিবলৈ দিলোঁ তাৰপিছত ভিডিঅ'টো কৰোঁতে আন্ধাৰ হ'ল কিন্তু মই নেইনাক ভিডিঅ' কৰিবলৈ কওঁতে মানে ফ্লেছটো অন কৰি ল'ব ক'লোঁ কিন্তু তাই অন নকৰিলে সেনেকৈ মানে ভিডিঅ' কৰিলে আৰু উপায় নাই তাৰপিছত এয়া চাওক প্ৰথম কাটটো লৈ এয়া মাজৰ ভাগ লৈ লৈছোঁ একোচা ধুনীয়াকৈ 2 ইঞ্চিমান চুলি জোখৰ আৰু এনেকৈ সমানকৈ কাটি ল'লোঁ তাৰপিছত এয়া এনেকৈ লাহে লাহে ইফালৰ কটা একচা আৰু নকটা একচা মিলাই লৈ এনেকৈ মিলাই কাটি দিলোঁ দেখিছে এয়া দেখিছে ভিডিঅ'ত দেখি গম পাইছে কেনেকৈ মই কাটিছোঁ চুলি কাটটো লাইট ইউ হ'ব আৰু কাটিঙৰ ডিজাইনটো ক'ৰবাত থাকি গৈছে নেকি এয়া এডাল দুডাল এনেকৈ ফনিয়াই আকৌ এবাৰ দুবাৰ চাইছোঁ আৰু কাৰণ এডাল দুডাল দীঘল হৈ থাকিব পাৰে সেইবাবে মানে এবাৰ কটাৰ পিছত আকৌ এবাৰ চোৱাটো বহুতেই মানে জৰুৰী এয়া দেখিছে তাৰপিছত আহিলোঁ এতিয়া ভণ্টিজনীৰ সোঁ ছাইডটো এয়া বাওঁ ছাইডটো হৈ গ'ল দেখিছে এতিয়া সোঁ ছাইডটো কাটিছোঁ ধুনীয়াকৈ দুইটা ছাইড কটা হৈ গ'ল এতিয়া আকৌ এপাক চাব লাগিব ক'ৰবাত এডাল দুডাল চুকে কোণে দীঘল থাকি গৈছে নেকি বুলি আৰু ভণ্টিজনী চুলিখিনিও বহুত ডাঠ দেই ধুনীয়াও বহুত ধুনীয়া কটাৰ পিছত চাবচোন লুকছটো মানে কেনেকুৱা মানে চুলিখিনি দেখিবলৈ যে কিমান যে ধুনীয়া লাগিছে চুলি ধুনীয়া হ'লে কিন্তু কাটিও ভাল লাগে দেই ভাল চুলি হ'লে মানে এয়া ডিজাইন দিবও ভাল লাগে তাই কিন্তু প্লেইন কাট বিচাৰিছিলে সমান আৰু চুটি কৰি দিবলৈ তাৰপিছত এই আগফালে দুডালমান এনেই মানে যেনেকৈ সৰু ছোৱালী ন 7, 8ত পঢ়ে সেয়েহে আগফালে দুডালমান অকল এনেই লেজাৰ কাট দি দিলোঁ বেচেৰীজনী পাহৰিয়ে যায় এবাৰ টোপনিয়াই যায় নে কি যায় জানো বেচেৰীজনী মূৰটো বেকা কৰি পায় নহয় মই আকৌ বাৰে তাইক উঠাই দিব মানে চেষ্টা কৰোঁ এয়া লাজ হৈছে দেই কেমেৰাটো দেখুৱাই দেখি এনেধৰণে কাটটো দিলোঁ এটা ছাইডে কাটিলেই নহ'ব আকৌ আনটো ছাইডত দুইখিনি চুলি আনি সমানে কাটি ল'লোঁ ফাইনেলি কাট এয়া দেখিছে কিমান যে ধুনীয়া লাগিছে চুলিখিনি ধুনীয়া হ'লে মানে কি কাটিও ভাল লাগে চাবও ভাল লাগে চুলিখিনি তাই মানে বহুতেই ডাঠ এয়া চাওক কিমান ধুনীয়া যেনেকৈ তিতি আছে অলপ চলপ এয়া চাওক ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব দেই আজিলৈ আহোঁ